নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ মেট্ৰিক পূৰ্বে বা মেট্ৰিকোত্তৰ শীৰ্ষস্তৰীয় শিক্ষা আৰু ৰাষ্ট্ৰীয় বৈদেশিক ছাত্ৰবৃত্তি আঁচনি সম্পৰ্কত। ৰাষ্ট্ৰীয় বৈদেশিক ছাত্ৰবৃত্তি আঁচনি আৰু মেট্ৰিকৰ পূৰ্বে মানে প্ৰি মেট্ৰিক আৰু পোষ্ট মেট্ৰিক এই দুয়োটা ক্লাছৰ যিসকল ছাত্ৰ ছাত্ৰী আছে অৰ্থাৎ মেট্ৰিক দিয়াৰ আগৰ মানে নৱম দশম বা অষ্টম এই যিসকল ছাত্ৰ ছাত্ৰী আছে আৰু লগতে মেট্ৰিক উত্তীৰ্ণ যিসকল ছাত্ৰ ছাত্ৰী আছে সেই ছাত্ৰ ছাত্ৰীসকলে ৰাষ্ট্ৰীয় বৈদেশিক ছাত্ৰবৃত্তি আঁচনিৰ বাবে কেনেকৈ অনলাইন কৰিব পাৰিবা আৰু ইয়াত যোগ্যতা কি লাগিব সেই সম্পৰ্কে সবিশেষ তথ্যখিনি জানিব পাৰিবা আজি ভিডিঅ'টোৰ পৰা। বিজ্ঞাপন অনুসৰি তোমালোকে চোৱা মেট্ৰিক পূৰ্ব বা মেট্ৰিক উত্তৰ শীৰ্ষস্তৰীয় শিক্ষা আৰু ৰাষ্ট্ৰীয় বৈদেশিক ছাত্ৰবৃত্তি আঁচনি ভাৰত চৰকাৰ সামাজিক ন্যায় আৰু সৰলীকৰণ মন্ত্ৰালয় বিশেষভাৱে সক্ষম ব্যক্তিসকল অৰ্থাৎ যিসকল দিব্যাংগজনৰ সবলীকৰণ বিভাগ পণ্ডিত দীনদয়াল অন্ত্যোদয় ভৱন CGO কমপ্লেক্স লোধি ৰোড নতুন দিল্লী 2024-25 বৰ্ষৰ বাবে বিশেষভাৱে সক্ষম দিব্যাংগজন শিক্ষাৰ্থীৰ বাবে ছাত্ৰবৃত্তি মেট্ৰিক পূৰ্ব বা মেট্ৰিক উত্তৰ শীৰ্ষস্তৰীয় শিক্ষাৰ ছাত্ৰবৃত্তি আঁচনি বিশেষভাৱে সক্ষম ব্যক্তিসকলৰ সবলীকৰণ বিভাগে মেট্ৰিক পূৰ্ব আৰু মেট্ৰিক উত্তৰ আৰু শীৰ্ষস্তৰীয় শিক্ষা ছাত্ৰবৃত্তি আঁচনিৰ অধীনত ছাত্ৰবৃত্তি লাভ কৰাৰ বাবে বিশেষভাৱে সক্ষম শিক্ষাৰ্থীসকললৈ এটা সুযোগ আগবঢ়াইছে। আবেদনকাৰীসকলৰ বাবে নীতি নিৰ্দেশনা চোৱা আবেদনকাৰীসকলক ৰাষ্ট্ৰীয় ছাত্ৰবৃত্তি পৰ্টেল www.scholarship.gov.in অথবা ৰাষ্ট্ৰীয় ছাত্ৰবৃত্তি পৰ্টেলৰ মোবাইল এপৰ জৰিয়তে অনলাইন আবেদন কৰিবলৈ পৰামৰ্শ দিয়া হৈছে। আঁচনি অৰ্হতাৰ মাপকাঠি আৰু আবেদন পত্ৰ পূৰণৰ বাবে নীতি নিৰ্দেশনা সবিশেষ www.depwd.gov.in ত উপলব্ধ হ'ব। অৰ্থাৎ ছাত্ৰ ছাত্ৰীসকলে www.scholarship.gov.in বা www.depwd.gov.in এই দুটা ৱেবছাইটত চালেই সকলোখিনি তথ্য লাভ কৰিবা আৰু তাতে তোমালোকে অনলাইন কৰিব পাৰিবা। বেঞ্চমাৰ্ক অসমৰ্থতা অৰ্থাৎ 40% কম অসমৰ্থতা নথকা আৰু ইউনিক ডিজএবিলিটি আইডেণ্টিটি মানে UDID অথবা UDID এনৰলমেণ্ট নম্বৰেৰে সৈতে অসমৰ্থতাৰ প্ৰমাণপত্ৰ থকা একোগৰাকী ব্যক্তিয়েহে ইয়াত আবেদন কৰিব পাৰিব। অনলাইন আবেদন দাখিলৰ সময়সীমা তোমালোকে চাই লোৱা। আঁচনি হ'ল মেট্ৰিক পূৰ্ব ছাত্ৰবৃত্তি অৰ্থাৎ মেট্ৰিক যিসকলে দিয়া নাই সেইসকল ছাত্ৰ ছাত্ৰীৰ বাবে অনলাইন আৰম্ভ হৈছে 30/6/2024 তাৰিখৰ পৰা মানে অনলাইন হৈ আছে আৰু লাষ্ট ডেট হ'ল 31/8/2024 মানে আগষ্টৰ 31 তাৰিখলৈকে লাষ্ট ডেট আছে। আৰু মেট্ৰিক উত্তৰ ছাত্ৰবৃত্তি আৰু শীৰ্ষস্তৰীয় ছাত্ৰবৃত্তিৰ বাবে 30/6/2024 পৰা একেই অনলাইন হৈ আছে আৰু লাষ্ট ডেট কিন্তু সেইসকল ছাত্ৰ ছাত্ৰীৰ বাবে বহুদিন আছে অৰ্থাৎ 31/10/2024 মানে ছেপ্টেম্বৰলৈকে লাষ্ট ডেট আছে। গতিকে এই সময়সীমাৰ ভিতৰত তোমালোকে অনলাইন কৰিব লাগিব। এতিয়া বিশেষ নোট তোমালোকে চোৱা মেট্ৰিক পূৰ্ব বা মেট্ৰিক উত্তৰ আৰু শীৰ্ষস্তৰীয় আঁচনিসমূহৰ স্লটসমূহত নতুনৰ লগতে নৱীকৰণৰ বিষয়সমূহো অন্তৰ্ভুক্ত হয়। অৰ্থাৎ যিসকলে আগতে অনলাইন কৰিছা সেইসকলে ৰিনুৱেলৰ কামো ইয়াত কৰিব পাৰিবা। নতুন বিষয়সমূহ নৱীকৰণৰ বিষয়সমূহ প্ৰচেছিং কৰাৰ পাছতহে ৰৈ যোৱা স্লটসমূহৰ বিপৰীতে বিবেচনা কৰা হ'ব। সেয়েহে কেৱল অৰ্হতাৰ মাপকাঠি পূৰণ কৰিলেই প্ৰতি বছৰে নিৰ্দিষ্ট সংখ্যক স্লট উপলব্ধ হোৱা বাবে ছাত্ৰবৃত্তি প্ৰদানৰ অধিকাৰী নহ'ব। মহিলা প্ৰাৰ্থীসকলৰ বাবে 50% স্লট সংৰক্ষিত। মানে এই ছাত্ৰবৃত্তিটো এনেকুৱা হয় ইয়াত নিৰ্দিষ্ট স্লট থাকে সেই স্লটৰ ভিত্তিতে ছাত্ৰসকলক বা ছাত্ৰীসকলক নিৰ্বাচন কৰা হয়। তাৰ লগতে 50% কিন্তু মহিলাসকলক দিয়া হয়। গতিকে ইয়াত সকলো ছাত্ৰ ছাত্ৰীয়ে নাপাবও পাৰে এবছৰত নাপালে কিন্তু তেওঁলোকে পিছৰ বছৰতো পোৱাৰ সম্ভাৱনা ৰৈ যায়। এতিয়া ৰাষ্ট্ৰীয় বৈদেশিক ছাত্ৰবৃত্তি আঁচনিৰ বাবে চোৱা বিশেষভাৱে সক্ষম ব্যক্তিসকলৰ সৰলীকৰণ বিভাগে অসমৰ্থতা থকা বা দিব্যাংগ শিক্ষাৰ্থীসকললৈ 2024-25 বৰ্ষৰ বাবে ৰাষ্ট্ৰীয় বৈদেশিক ছাত্ৰবৃত্তি লাভ কৰাৰ এটা সুযোগ আগবঢ়াইছে। আবেদনকাৰীসকলৰ বাবে নীতি নিৰ্দেশনাবোৰ চোৱা তোমালোকে ৰাষ্ট্ৰীয় বৈদেশিক ছাত্ৰবৃত্তি আঁচনিৰ বাবে আবেদন পত্ৰ গোটেই বছৰ জুৰি
অনলাইনত গ্ৰহণ কৰা হয়। মানে ইয়াত কোনো ধৰণৰ লাষ্ট ডেট নাথাকে। আবেদন পত্ৰ পূৰণৰ বাবে অৰ্হতাৰ মাপকাঠি আৰু নীতি নিৰ্দেশনাসমূহকে ধৰি আঁচনিৰ সবিশেষ www.dpwd.gov.in ত উপলব্ধ। ছাত্ৰবৃত্তিৰ বাবে আবেদন কৰোঁতে আবেদনকাৰীসকলক সঠিক তথ্য প্ৰদান কৰিবলৈ পৰামৰ্শ দিয়া হৈছে। বেঞ্চমাৰ্ক অসমৰ্থতা অৰ্থাৎ 40% কম অসমৰ্থতা নথকা আৰু ইউনিক ডিজেবিলিটি আইডেণ্টিটি বা UDID অথবা UDID এনৰলমেণ্ট নম্বৰৰে সৈতে অসমৰ্থতাৰ প্ৰমাণপত্ৰ থকা একোগৰাকী ব্যক্তিয়েহে আবেদন কৰিব পাৰিব। গতিকে এইখিনি হ'ল ইয়াৰ নিয়মাৱলী। যদি তোমালোক কোনোবা ছাত্ৰ ছাত্ৰী এই কেটেগৰীৰ হয়, দিব্যাংগজন হয়, তেতিয়াহ'লে তোমালোকে এই ছাত্ৰবৃত্তিৰ বাবে অনলাইন কৰিব পাৰিবা। আৰু এটা বছৰ নাপালেও পৰৱৰ্তী বছৰসমূহত কিন্তু পোৱাৰ ইয়াত সম্ভাৱনা থাকে। অৰ্থাৎ প্ৰতি বছৰে ছাত্ৰ ছাত্ৰীসকলে ৰিনুৱেল কৰিব লাগে। যিসকল ছাত্ৰ ছাত্ৰী বা অভিভাৱকে এই ভিডিঅ'টো চাই আছে, আশা কৰিম সকলোৱে ভিডিঅ'টো শ্বেয়াৰ কৰিব। যিহেতু অসমৰ বিভিন্ন অঞ্চলত এনে বহু ছাত্ৰ ছাত্ৰী আছে যিসকল দিব্যাংগজন হোৱাৰ বাবে পৰিয়ালে যথেষ্ট কষ্ট ভুগিবলগীয়া হয়। এজন দিব্যাংগ সন্তানক তুলি তালি ডাঙৰ কৰোঁতে যথেষ্টখিনি টকা পইচাৰ প্ৰয়োজন হয় আৰু যিটো কাৰণে তেওঁলোকে ছাত্ৰ বা ছাত্ৰীগৰাকীক উচ্চ শিক্ষা দিয়াৰ ক্ষেত্ৰত বাধা আহি পৰে। চৰকাৰে দিয়া এনেধৰণৰ আঁচনিসমূহৰ সুবিধা লৈ কিন্তু তেনেধৰণৰ ছাত্ৰ ছাত্ৰীসকলেও তেওঁলোকৰ সপোন পূৰণ কৰিব পাৰে। যদি আপোনালোকে শ্বেয়াৰ কৰে তেনেধৰণৰ ছাত্ৰ ছাত্ৰীসকলে ভিডিঅ'টো পোৱাত সহায় হ'ব আৰু ভৱিষ্যতে তেওঁলোকে উচ্চ শিক্ষা আহৰণৰ বাটো মুকলি কৰিব পাৰিব এই ভিডিঅ'টোৰ জৰিয়তে। আজি ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি তথ্য আগবঢ়াইছোঁ। যদি আপোনালোকৰ ভাল লাগিছে তেতিয়াহ'লে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আজিলৈ ইমানেই, ধন্যবাদ।